আরে ডালাসের টু লক্ষ্মী কোষকার এখন মেডি যায়নি, মানে পাইছি না আপনি এখন করতে হবে জানে হেতু তোমাৰ ঘৰ ক'ত? যোৰহাট। এই ভাইটিটো ঘৰ যোৰহাট, ইমান অকণমানতে সত্ৰ ৰাখি চলিছে ন। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আৰু এটা অন্য ভিডিঅ'লৈ। আৰু আজি আহি আছোঁ এফালে মামা, এফালে বিশ্ব আৰু এফালে মই। আজি আমি আহিছোঁ আউনীআটী সত্ৰলৈ। আউনীআটী সত্ৰৰ কিছু পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। মই আগে পিছে অহা নাই আৰু ইউটিউবত অনলাইন বহুতো ভিডিঅ' আছে, কিন্তু আপোনালোকে চাৰ্চ কৰি যদি মই কেনেদৰে যাওঁ এইটো যদি চাবলৈ আগ্ৰহ কৰিছে তেনেকৈ চাব। আৰু কিমান ভাল হয় কিমান বেয়া কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু বিজয়ো আহিছে আজি মামা, মই বিজয়, মোৰ ফাৰ্ষ্ট টাইম। আৰু মামা আগত আগে পিছে আহিয়ে থাকে। আৰু এতিয়া যি কি নহওক যাওঁগৈ আউনীআটী সত্ৰ, কিছু পৰিৱেশ দেখাবলৈ আপোনাক লগত চেষ্টা কৰিম বোলো। এতিয়া লেটছ গ' আৰু আহি আহি ফাইনেলি পাই গ'লোহি জেঙেৰাই মুখ। জেঙেৰাই মুখত এফালে এতিয়া মামাই তেল ভৰাই লৈছে, যিহেতু তেল জেঙেৰাই মুখৰ পৰা আৰু কিমান কণ আছে ইমান আইডিয়া নাই। আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিম। আপোনালোকে এতিয়া মোৰ লগে লগে ব'লক গৈ আউনীআটী সত্ৰ দৰ্শন কৰিবলৈ। কোন জেগা পালোহি নাজানো। এতিয়া বিজয় মই আহি আছোঁ, ধুনীয়াকৈ এতিয়া কল লৈ লওঁ। কল এআশীত 30 টকা বুলি কৈছে, এতিয়া দুআশীত কেইটকা দিব? এআশীত 30 টকা, দুআশীত কমাই দিব না, 50 টকা দিব দুআশীত। পকা নালাগে, অলপ কেঁচা মেয়া নহ'ব। এই গাড়ী গ'লে ঠেকেচা খাব যেন। এটা কল লৈ লোৱা হওক ধুনীয়াকৈ সত্ৰত গৈ। এতিয়া কল দুআশী লৈ লৈছোঁ। কল দুআশীত 1 আশীত 30 টকা বুলি কৈছে, এতিয়া 2 আশীত 50 টকা দিব কি হয়। আৰু বিভিন্ন কলা সংস্কৃতিৰে পৰিপূৰ্ণ দেখিছেনে অবিৰত ভাগৱত পাঠ, আমি মাজুলীবাসীত ভৰি দিলোহি। আৰু ৰাস্তা খুবেই বেয়া। আৰু ফাইনেলি আহি পাই গ'লোহি গড়মূৰ। এইটো আগত দেখিছেন যে তিনিআলিটো, তিনিআলিটোদি চিধাই গ'লে যাব গড়মূৰ। আৰু এইফালে যাম আমি আউনীআটী সত্ৰলৈ। আৰু ফাইনেলি আহি আহি পাই গ'লোহি কমলাবাৰীত। কমলাবাৰীত এতিয়া ধুনীয়াকৈ আগত লোৱা হ'ল কল জেঙেৰা মুখত, আৰু ইয়াত এতিয়া ধুনীয়াকৈ বুট মগু, বুট ইয়াত লৈ লোৱা হওক বুট মগু। মোকো সকলো বস্তু লৈ লোৱা হৈ গ'ল। বিজয় গ'ল এফালে চকলেট আনিবলৈ, আৰু মামা আছে এইটো, আৰু এফালে আছোঁ মই। এতিয়া যাওঁ একদম গৈ আউনীআটী সত্ৰ গেটত লগ পাই আছোঁ। সত্ৰলৈ কোনফালে যায়? এইফালে ন, ৰাস্তা কিলোমিটাৰ আছিলে, আমি যাব লাগিব আউনীআটী সত্ৰলৈ এইফালে। আৰু ফাইনেলি আহি আহি পাই গ'লোহি আউনীআটী সত্ৰ। সত্ৰলৈ যাবলৈ হ'লে এই ৰাস্তাটোতে বিল্ডিঙৰ সেইফালে যাব লাগে। এইফালে যিহেতু গেট বনাই আছে আউনীআটী সত্ৰ, ধুনীয়াকৈ গেট বনাই আছে, আৰু যাব লাগিব আপোনালোক কাষে। আৰু ফাইনেলি আমি আহি আছোঁ আউনীআটী সত্ৰলৈ। এইফালে ভকতসকল দেখিছেনে, সকলো ভকতসকলে, আৰু এইটো আমাৰ মামাহঁতৰ ঘৰ ওচৰলৈ, ভায়েক ইয়াত থাকে সেইবাবে ইয়ালৈ আহিছে। আৰু এইফালে সকলো মামা তেল চাকি ইয়াৰ পৰা লৈ লওঁ নেকি? আৰু ইয়াৰ চাকি তাকি তেল চেল ইয়াত হেৰি কৰা হয়। আৰু মেইন আউনীআটী সত্ৰ গেটখন হৈছে এয়া, শ্ৰী গোবিন্দ জয়তীশ শ্ৰী শ্ৰী আউনীআটী সত্ৰ। ইয়াত ধুনীয়াকৈ চাকি 3 গছ লৈ লোৱা হ'ব। আৰু আউনীআটী সত্ৰ প্ৰথমটো দৰ্শন, এতিয়া যাওঁগৈ তাৰ ভিতৰত গৈ পৰিৱেশটো। আৰু তুমি আছা, তুমি কিমান দিনৰ পৰা আছা ইয়াত? এবছৰ হ'ল। ঘৰ ক'ত তোমাৰ? ঘৰ নগাঁও। আৰু ইয়াত তোমালোকৰ মানে পঢ়া শুনা কিবা কিবি স্কুল কলেজ কিবা স্কুল চিস্কুল আছে নেকি? পঢ়োৱা মেলা সকলো মানে আমি ধৰি লওক যেনেকৈ নৰ্মেল লাইফ হেৰি কৰোঁ তেনেকৈ খেলা ধূলা পাই ধৰি স্কুল চিস্কুলৰ পৰা ধৰি চব আছে। আৰু থাকি কেনেকুৱা লাগে ইয়াত ঘৰতকৈ? ইয়াত ভাল লাগে। এজন ল'ৰা দিছে নামটো কি? দিব্যম কলিতা। দিব্যম কলিতা। আৰু এই ভাইটি দিছেনে একদম সৰু পৰা ইয়াৰ এবছৰ হ'ল। আমি যেনেকুৱা নৰ্মেল লাইফ মানে থাকোঁ তেনেকৈ বোলে ইয়াৰ সত্ৰত
সকলো সুবিধা থাকে ন, খেলা মেলাৰ পৰা ধৰি পঢ়া শুনা চব হেৰিয়ৰ ভিতৰতে ভিতৰতে ধুনীয়াকৈ পঢ়ো। স্কুলখন কেইটা বাহিৰত আছে আৰু এতিয়া সম্পূৰ্ণ এনেকৈ ধুতি আৰু চেলেং কাপোৰ লৈ থাকিব লাগিব, ইয়াত একো পেণ্ট চোলা পিন্ধিবলৈ নহ'ব। আৰু এইফালে বিজয় প্ৰথম দৰ্শন কেনেকুৱা লাগিছে? ভাল লাগিছে। ব'লক এতিয়া যাওঁ ভিতৰত গৈ ভিতৰ পৰিৱেশ দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। এইটো কাৰণে এতিয়া সত্ৰ মেইন সেইটো ভিতৰত আহিছে আৰু এফালে ধুনীয়াকৈ গৈ লওঁ চাকি এগছ দি ল'ব লাগে। আৰু আমাৰ আছে লোকেল গাইড এফালে কমল কমল দত্ত। আৰু ইমান ধুনীয়াকৈ নাম গাইছে দেখিছেনে এফালে। আৰু ভিতৰত থাকি দেখা এইটো দেখিছেনে, এইটো তুলসী গছৰ খুঁটা, এইটো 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 হ'ল সম্পূৰ্ণ তুলসী গছৰ খুঁটা। আৰু ভিতৰ পৰিৱেশটো ধুনীয়াকৈ চাই লগতে আৰু তাতোতকৈ আচৰিত এফালে যিটো তুলসী খুঁটা আছে মই আগে পিছে ভিডিঅ'ত চাই আছিলোঁ আৰু আজি চাওঁ এইটো সম্পূৰ্ণ তুলসী গছ। এইটো ধৰক মই এটা চুই চাওঁ, চুই চাব পাৰিম ন? তুলসী গছ তুলসী গছ চুই চাইছোঁ আজি, এইটো সম্পূৰ্ণ তুলসী দেখিছেনে, তুলসী গছৰ খুঁটা একদম কি আচৰিত, কিমান ডাঙৰ এইফালে এইটো পৰা ধৰি। আৰু এডাল কোন ব্ৰহ্মপুত্ৰত আৰু পানীত উটি অহা মানে তুলসী গছৰ খুঁটা বুলি কেনেকৈ জানিলে? তুলসী গছৰ খুঁটাডাল আহিছে সেইডাল ব্ৰহ্মপুত্ৰ নদীত উটি আহিছিলে বোলে পাৰত। আৰু এতিয়া আমি ধুনীয়াকৈ যাওঁতে বন্তি গছ আৰু আমাৰ অহা এপাক হ'ল। এতিয়া গোটেই নামঘৰটো তিনিপাক ঘূৰিব বোলে মামা, আমি গোটেইকেইটা তিনিপাক ঘূৰি লওঁ, তাৰপিছত আমি জ্বলাম চাকি। আৰু এইফালে আমাৰ লোকেল গাইডজন আৰু আমাৰ সম্পূৰ্ণ হৈ গ'ল তিনিপাক, তিনিপাক ঘূৰিব লাগিব। আৰু এইফালে কাষত দেখিছেনে এইবোৰ, এইবোৰ চব শিলৰ দেখিছে, শিলৰ এইবোৰ যিমান আছে এইবোৰ চব শিলৰ। এইবোৰ তিনিপাক হৈ গ'ল আৰু এতিয়া ধুনীয়াকৈ ইয়াত বন্তি গছ জ্বলাই ল'ম। ক'ত যোৰহাট এই ভাইটিটো ঘৰ যোৰহাট, ইমান অকণমানতে সত্ৰ দেখিছে দিছেনে। তোমাৰ তোমাৰ নামটো কি? মৌচম বৰা। নমস্কাৰ দিয়া আকৌ। অঁ মৌচম বৰা আৰু ধুনীয়াকৈ আমি বন্তি জ্বলালোঁ, দেখিলে আপোনালোকে এতিয়া বন্তি জ্বলাই। আৰু এতিয়া ক'ত যাম আমি? নামঘৰ ভিতৰলৈ। এতিয়া নামঘৰ ভিতৰলৈ যাওঁ, তাত গৈ পেলাই আপোনাৰ নামঘৰ ভিতৰৰ পৰিৱেশটো দেখুৱাই আছোঁ। এতিয়া আমি যাব লাগিব এইফালেদি নামঘৰ ভিতৰলৈ। আৰু এতিয়া আমি আহি গ'লোঁ মেইন নামঘৰটোৰ ভিতৰত। এতিয়া মেইন নামঘৰটোত আমি পশুসকলক ধুনীয়াকৈ সেৱা কৰি লওঁ। আৰু এইটো হৈছে এইটো সম্পূৰ্ণ তুলসী গছৰ খুঁটাটো বুলি, এইটো তুলসী গছৰ খুঁটা দেখিছে, এইটো এইটো তুলসী গছৰ খুঁটা এইটো। আৰু মেইন আসনখন হৈছে ভিতৰত। পাৰিম নাই আৰু এতিয়া আমি যাওঁ ভিতৰত। ধুনীয়াকৈ সেৱা কৰিলোঁ আৰু ইয়াৰ
আৰু প্ৰভু আছে ইয়াত ধুনীয়াকৈ মেইন প্ৰভু আছে আমি বিলাইকে এটা সেৱা কৰিম আৰু আমি এতিয়া যিজন প্ৰভু ঈশ্বৰৰ ওচৰত গৈ সেৱা কৰিলোগৈ সেই প্ৰভু ঈশ্বৰজনেই হয় বিয়া পতাৰ আগত যি শৰণ ভোজন যেন দিয়ে আৰু সেই শৰণ ভোজন দিয়া প্ৰভুজন হ'ল সেইজন আৰু এতিয়া আমি চাওঁগৈ মাছ মাছত লওঁ এইফালে বোলে মাছটো চাই লওঁ এতিয়া আমি যাওঁ গৈ পেলাই পিছফালে মাছ চাই লওঁগৈ এতিয়া ইয়াত পুখুৰীটোত আমি ভাইটিহঁতক মুৰি আনিবলৈ দিছিলোঁ ধুনীয়াকৈ এই পুখুৰীটোত বোলে মাছ আৰু কাছ ওলাব বহুত ডাঙৰ আৰু এই পুখুৰীটোত বোলে মাছ আছে এতিয়া আমি ধুনীয়াকৈ ভাইটিহঁতক আনিবলৈ এইটো ভাইটিক আনিবলৈ দিছিলোঁ মুৰি মুৰি আনিলে এতিয়া আমি চাওঁগৈ গৈ ধুনীয়াকৈ মাছ ইয়াত চাওক মাছ বোলে কাছ ওলাব ন ইয়াত কাছৰো ওলাব বোলে ধুনীয়াকৈ কাছ মুৰি পেটিটো খাই লওঁ ইয়াত কাছ ওলাব বোলে চাই লোৱা হওক কাছৰ আহিব নাই কাছ গোটেইকেইটা আমি বহি চাই আছো মাছ চাবলৈ পিছফালে মামা কমন এটা এটা কচু গুটি এইকেইটা কাছ আহিছে ন তুমি দেখিছিলা আৰু আমাৰ মুৰি চুৰি দিয়া লোৱা হৈ গ'ল এতিয়া আমি যাওঁ বহালে বহাটো কিমান দূৰ আছে বহাটো আগত আছে এতিয়া যাওঁ বহাত গৈ আৰু আমি ইয়াৰ ভিতৰত যাওঁ এই ভিতৰত গৈ ভিডিঅ'টো এলাউ নাই সেইবাবে ভিডিঅ'টো কৰিব নোৱাৰিম ইয়াৰ ভিতৰত আমি ধুনীয়াকৈ সোমাই লওঁ আগৰ দিনৰ তামৰ হেৰি সোণৰ কেইবাখিনিও মানে বস্তু সোণ ৰূপ আগৰ দিনৰ ৰজা মহাৰজাই যিখিনি মুকুট হেৰি কৰিছিলে আগৰ দিনৰ যেনেকৈ গুলী চালনা কৰিছিলে বন্দুকৰ পৰ্যন্ত সকলোৱে আছিলে তাত যিহেতু ভিডিঅ' কৰা এলাউ নহয় সেইবাবে ইয়াত আমি গৈছিলোঁ তাৰপৰা এতিয়া ওলাই আহিলোঁ আৰু কাষতে আছে এইফালে শহাপহু শহাপহুকেইটা চাই লওক ধুনীয়াকৈ এইকেইটা হৈছে শহাপহু এইফালে ভিতৰত আছে এইকেইটা এইকেইটা শহাপহু দেখিছেনে কোনগাল অঁ এইকেইটা এইফালে আছে সহাব আৰু এতিয়া আমি ক'ত যাম গম দিয়াৰ পিছত বহালে এই আগত মাছ এটা আছে যাওঁ গৈ তাত ধুনীয়াকৈ এটা এটা মাছ আছে বোলে মাছটো বনাইছিলে তাকে মাছ বনোৱা সেইটো এইটো কি হয় কাঠৰ নে কি সম্পূৰ্ণ পকা নেকি পকা পকা এইটো কাৰণ মাছ এটা বনাইছিলে পকা মাছটো গৈ পেলাই চাই লওঁগৈ বোলো আগত এইটো কি পুৰাতনীয়া সম্পদ আৰু গ্ৰন্থ সংৰক্ষণৰ স্থান আৰু এইটো সম্পূৰ্ণ মিউজিয়াম ন গোটেইটো মিউজিয়াম ন এইটো লাইব্ৰেৰী লাইব্ৰেৰীটো এতিয়া বন্ধ আছে আৰু এফালে এটা মাছ এইটো দেখিছেনে আৰু এই মাছটো চাগে সম্ভৱ কিবা ভাওনা চাওনা কিবাকিবি হ'লে কৰে চাগে ন কিবা দাঙিবই নোৱাৰে এইটো ইমান গৰম ইয়াত দেখিছেনে কিমান ডাঙৰ মাছ আৰু এফালে ইয়াতে জিৰণি লয় ন এইটো আৰু এফালে এইবোৰ সত্ৰ আৰু এইফালে এইবোৰ বহা নেকি এইবোৰ চব হোষ্টেল টাইপত দেখিছেনে আৰু ল'ৰা ছোৱালী ইয়াত পঢ়া শুনা খেলা ধূলা পৰা সকলো ব্যৱস্থা আছে ন এইফালে এইবোৰ সম্পূৰ্ণ বহা দেখিছে এইবোৰ যিমান আছে সেইবোৰ চব বহা কিমান সৰু সৰু ল'ৰা ছোৱালী আগত এটা ভাইটি দেখিছিলোঁ সেই ল'ৰাটো দেউতাক নাই ন দেউতাক নাই মাক আছে মাকে মানে প্ৰতিপাল কৰিব নোৱাৰা কাৰণে সত্ৰলৈ দি দিলে আগবঢ়াই দিছে আৰু এইবোৰ দেখিছেনে কিমান ধুনীয়াকৈ চৰকাৰে বনাইছে গোটেই সত্ৰখন এখন গোটেই বহাই আছে আৰু ল'ৰা ছোৱালী সম্পূৰ্ণ ব্যৱস্থা ইয়াত লোৱা হয় আৰু এইফালে মাছ চাছো আছে কিমান ভাল আছে কিমান বেয়া আছে দেখুৱাবলৈ অলপ চেষ্টা কৰিছোঁ আনটি সত্ৰ যিহেতু অহা নাছিলোঁ আৰু বহুতো চাগে ইউটিউবত ভিডিঅ' আছে আৰু তাৰ উপৰিও মানে অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিমান ভাল আছে কিমান বেয়া কমেণ্ট কৰি জনাব আৰু যিটো ল'ৰা কথা কৈছিলোঁ মাক আছিলে দেউতাক নাই আৰু এই ভাইটিটো আছিলে এইটো এটা কচুগুটি আৰু এই ভাইটি এতিয়া আমাক ক'লৈ নি আছা তুমি তোমালোকে বহালে এই ভাইটিটো আকৌ এতিয়া যাওঁ আমি বহালে
বহাত গৈ তাত মানে তাত সকলো দেখাব পৰা হ'ব নাই মানে কেনেদৰে তোমালোকে থাকা খোৱা বোৱা পৰা বিচনা পাত সত্ৰ মানে ভকতসকল কেনেদৰে থাকে তাত থকা মেলা খোৱা ব্যৱস্থা সকলো মানে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ব্লগতে যাওঁ এইফালে বহালে আৰু এইটো বহা গোটেইটো হোষ্টেল টাইপৰ সকলো ৰুমতে এজন এজন বহা ভকত থাকে আৰু ভকত বৈষ্ণৱসকল আগত এফালে দেখিছেনে আগত আছে এইবছৰ আৰু বহাৰ ভিতৰলৈ আহিছোঁ আমি আৰু এইফালে এইবোৰ মাজুলী অভিজাত প্ৰমাণ পত্ৰ দিছে কিমান ধুনীয়াকৈ আৰু ইয়াত আমাক ইয়াত ধুনীয়াকৈ পাৰি দিছে আৰু এইফালে আমাৰ বহিলা দিলে বহা ধুনীয়াকৈ বহা মামা বিজয় আৰু মই আৰু এইফালে বহা আৰু এইফালে আছে এইটো কৈছোঁ আউনীআটী সত্ৰ বহাত বহি প্ৰথম কাপ গাখীৰ চাহ আৰু ভুজিয়া চাহ কাপ ধুনীয়াকৈ খাই লোৱা হওঁ এয়া ভুজিয়া এইটো কৈছোঁ গোটেই হয় এয়া লোৱা আৰু ইয়াত এতিয়া আমাৰ চাহ তাহ খোৱা হৈ গ'ল আৰু ইয়াত আহি পাই মানে গম পোৱা মতে ইয়াত সকলো বস্তু পায় বোলে আপোনাৰ ধৰি লওক আমাৰ নৰ্মেল লাইফৰ ৰাতিপুৱা শুই উঠি কাঁহি বাতি ধুব লাগিব তাৰপিছত আপোনাৰ গৰুৱাল দিয়া গোবৰ পেলাই সেইবোৰ কাম সেই ভকত বৈষ্ণৱসকলে সৰু সৰু ল'ৰাবিলাকে সিহঁতি কৰে আৰু তাৰ উপৰিও ভাত পানী কিবাকিবি এটা খাই বৈ স্কুল যাব লাগে মানে আমাৰ নৰ্মেল লাইফত যিদৰে আমি কাম কাজ কৰিম বুলি চলোঁ আৰু এইখন হেৰিয়তো মানে অঞ্চলত ইয়াৰ কি বুলি ক'ব লাগিব মানে এইখন দুনিয়াটো একেটাই কিন্তু এটা কথা বেলেগ আমাৰ ধৰি লওক মাছ মাংস আমাৰ সকলো বস্তু যে ইয়াত মানে অলপ খোৱা বোৱা ৰন্ধন প্ৰক্ৰিয়াটো সম্পূৰ্ণ বেলেগ মানে অলপ নিয়ম কানুন আছে আমি ৰাতিপুৱা শুই উঠি আমি গা পা নোধোৱাকৈ কেতিয়াবা ভাত খাই দিওঁ বা বাহিৰা ভাত খাওঁ ইয়াত সেইটো নহ'ব চাহকণ খাবলৈ হ'লেও গাটো ধুনীয়াকৈ ধুব লাগে কিমান চফাকৈ আছে আৰু দেখিছেনে আৰু এফালে আমাক দিলে বহিবলৈ এতিয়া আৰু এফালে ভকতসকল ধুনীয়াকৈ আছে সৰু সৰু ভকত আৰু ভকত বৈষ্ণৱসকলে আমাক ইয়াত খাবলৈ যা যোগাৰ কৰিছে আৰু এফালে আহি গ'ল পনীৰ আলু বুট দালি আৰু এফালে আছে ৰসগোল্লা এইটো আছে চাটনি কিবা আৰু আছে পুৰিয়ে ধুনীয়াকৈ খাই বৈ আপোনালোকক লগ পাই আছোঁ এতিয়া আৰু এফালে আমাৰ খোৱা লোৱা হৈ গ'ল ধুনীয়াকৈ ভৰি হাত ধুলোঁ ইয়াত আৰু সত্ৰ পিছফালে চাওক সম্পূৰ্ণ এফালে লেট্ৰিন বাথৰুমৰ পৰা ধৰি গৰু দানা পৰ্যন্ত ইয়াত সত্ৰত থাকে এইবোৰ গৰু দানা দিছেনে কঁঠালগুটিৰ পৰা ধৰি ঔটেঙা বীজৰ পৰা ধৰি আৰু এইবোৰ গৰু গোহালী আৰু এতিয়া যাওঁ ধুনীয়াকৈ সত্ৰত বহুতখিনি আপোনালোকক আগতো দেখিলে কিমানখিনি দেখুৱাবলৈ মানে যিমানখিনি পাৰোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিলোঁ গোটেই সত্ৰখন গোটেই দিনৰ দিনটো ঘূৰি ফুৰিলেও মানে এদায় নহয় তাকে সৰুকৈ চবকৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ এতিয়া যাওঁগৈ আপোনালোকক মেইন গেটৰ ওচৰত লগ পাই আছোঁ একেবাৰে আৰু আমাৰ খোৱা লোৱা হৈ গ'ল তাত প্ৰভুসকলক সকলোকে সেৱা কৰি মেলি আমাৰ এতিয়া বিদায় আহি গ'ল আৰু বিজয় এবাৰ প্ৰথম আহি কেনেকুৱা লাগিল মোৰ প্ৰথম বাৰু সত্ৰখনত মানে সত্ৰখনত এনেকুৱা হেৰি গোটেই দিনৰ দিনটো মানে ঘূৰি থাকিলেও এদায় নহয় মনে নালাগে ইয়াত থাকিলে মনটো শান্তি হৈ থাকে ঘৰ চিন্তা মায়া মোৰ আকৌ চব পাহৰি এইবোৰ চব পাহৰি যাব লাগিব একদম সন্যাসী জীৱন ল'ব লাগিব যাবলৈ মন নাযাব তাকে ইমানখিনি আছে আপোনালোকক চাবহি যদি আউনীআটী সত্ৰত ধাৰণা এটা দিবলৈ আপোনালোকে চেষ্টা কৰিলে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাব বাই বাই তেতিয়া